Hello students, am I audible to you? तो आज আমি बहुत ইম্পৰ্টেন্ট ক্লাছটো বেয়া আছো যে আমি ক্লাছ 10 ৰ চেপ্টাৰ নম্বৰ 3 যেহেতু পঢ়ি আছিলো ৰৈখিক সমীকৰণৰ জোৰ আৰু সেই চেপ্টাৰটো আজি আটাইতকৈ মোষ্ট ইম্পৰ্টেন্ট ক্লাছটো ইতিমধ্যে দুটা ক্লাছ পাৰ কৰিছো তো আজি আমি শিকিম যে ৰৈখিক সমীকৰণৰ জোৰে কি বুজায় কি বুজায় মই অলৰেডি তোমালোকক কৈছো কিন্তু গ্ৰাফিকেলি কি বুজায় এটা মই এটা সমীকৰণ লিখিম হা এটা ৰৈখিক সমীকৰণ লিখিছো x + y = 0 এইটো এটা ৰৈখিক সমীকৰণ হয় না obviously এইটো এটা ৰৈখিক সমীকৰণ এই ৰৈখিক সমীকৰণটোৱে কি বুজায় আমি প্ৰথমতে সেইটো ডিসকাস কৰিম গ্ৰাফিকেলি ৰৈখিক সমীকৰণটো কি বুজায় তো মই ইয়াত এটা গ্ৰাফ আঁকিবলৈ চেষ্টা কৰিছো y এখানে y আছে এখানে x আছে এটা ইয়াত আমি চাম এই ৰৈখিক সমীকৰণটো কি বুজায় একচুয়ালি x + y = 0 তো ইয়াত যদি মই চাওঁ গ্ৰাফিকেলি x ইয়াৰ দেখা মানে আমি x ৰ ভ্যালু দিলে y ভ্যালু কি আহে x ৰ ভ্যালু দিলে y ভ্যালু কি আহে আমি সেইখিনি ডিসকাস কৰিম তো প্ৰথমতে x ৰ ভ্যালু 0 দিছো x ৰ ভ্যালু 0 x ৰ ভ্যালু দিলে আমি ইয়াত 0 দিবা তো এই কি হ'ব y = 0 এটো 0 হ'ব y = 0 that means y = 0 তুমি পাবা ওকে তুমি দিছালে গম পাবা ইয়াত x ৰ ভ্যালু তুমি 2 দিছো 2 যেতিয়া x ৰ ভ্যালু 2 দিবা x টো ইফালে গুচি যাব তো y = -2 that means y = -1 y = কি পাবা -1 পাবা ঠিক আছে তুমি বহাই চালে তো এটো আনসার পাবা ওকে ইয়ালৈকে ক্লিয়ার ইজ ইট ক্লিয়ার ওকে এতিয়া আমি আছো এই যেটো দুটা পয়েন্ট লাগিব আমি দুটা পয়েন্ট মিনিমাম তুমি উলিয়াব লাগিব অতি কমকে উলিয়ালো দুটা পয়েন্ট উলিয়াব লাগিব যাতে ধ্যান এইটো ৰাখিবা দুটা পয়েন্ট আমি ৰাখিব অতি কম আৰু সেই যিটা নাম্বাৰ এই নাম্বাৰটা যাতে অখণ্ড সংখ্যা হয় অখণ্ড সংখ্যা হলে আমাৰ কি হয় সুবিধা হয় গ্ৰাফটো উলিয়াবলৈ এতিয়া চাবা মই পয়েন্ট কিটা বহাবলৈ চেষ্টা কৰিম 0 0 এইটো এটা পয়েন্ট এইটো পয়েন্ট হৈছে 0 0 0 0 পয়েন্ট এইটো 2 - 1 2 - 1 পয়েন্ট বহাবলৈ চেষ্টা কৰিছো this is 1 this is 2 this is 1 this is 2 this is 1 this is -1 this is -1 -1 -2 that means 2 - 1 x axis of hale 2 1 2 and y axis of hale -1 ifale hibo ifale to plus 1 hobo upore gole plus tole gole minus so 2 - 1 eta point a point কি point 2 - 1 point a point কি point আসলে 0 0 point okay তো এই দুটা পয়েন্ট আমি পাবো আমি কি দুটা পয়েন্ট পাবো নাম দি লৈছো a 0 0 এটো দি দিলো b b 2 - 1 দুটা পয়েন্ট পালো এই পয়েন্টটা আমি এটা জয়েন কৰি দিম ওকে ইয়াক আমি লগ লগাই দিম বাস তো এই যেটো পালো এইটো পয়েন্ট আৰু এইটো পয়েন্ট এই দুটা পয়েন্টৰ মাজতে এডাল কি গৈছে এটা লাইন গৈছে ৰেখা গৈছে আমি জানো যে এডাল ৰেখা আঁকিবলৈ হলে অতি কমেও আমাক দুটা বিন্দু দিয়া থাকিব লাগিব দিয়া থকা দুটা বিন্দুৰ মাজেৰে আমি এডাল লাইন টানিব পাৰো ক্লাস 9 ত পঢ়ি আহিছিলো তো এই দুটা পয়েন্টৰ মাজতে আমি কি কৰিলো স্ট্ৰেইট লাইন এডাল আঁকিলো এটা লাইন হয় আৰু স্ট্ৰেইট হয় সো স্ট্ৰেইট লাইন ওকে এতিয়া আমি গম পালো এনেকুৱা ধৰণৰ যদি ৰৈখিক সমীকৰণবিলাক তোমাক দিয়া থাকে কি ৰৈখিক সমীকৰণবিলাকে গ্ৰাফিকেলি কি বুজায় লৈখিকভাৱে এডাল স্ট্ৰেইট লাইনক বুজায় অন্য কোনো বুজায় এডাল স্ট্ৰেইট লাইনক বুজায় yes I am visible yes okay এতিয়া কথা চোৱা
আমি এই সমীকৰণটো গ্ৰাফিকেলি কি বুজায় যে A আৰু B পইণ্টৰ মাজেদি A আৰু B পইণ্টৰ মাজেদি পাৰ হৈ যোৱা এডাল ষ্ট্ৰেট লাইন বুজায় আমি যদি আৰু এটা সমীকৰণ আকো সমীকৰণ অকাৰে সমীকৰণ লিখা আছে ওকে সমীকৰণটো লিখিছো যে twice x plus y is equal to 0 এইটো এটা সমীকৰণ আছে ঠিক আছে এই সমীকৰণটো মই লেখ কিবলে লেখটো অকা হয় সো লেখ কিবলে চেষ্টা কৰিম এটো 1 নম্বৰ আছিল নামটো ললো এটো 2 নম্বৰ সো 1 নম্বৰ কাৰণে টেবুল এখন ওকে এটা 2 নম্বৰ কাৰণে টেবুলখন বনাও 2 নম্বৰ কাৰণে টেবুলখন মই এতিয়া বনাছো Am I visible here? Yes, I will say. Yes, I am visible. So my ekita x y. Eto 2 number equation karone lega. To ইয়াত আমি x or value 0 যদি বহাও y value 0 পাম বহা সারি হল ওকে x or value যেতিয়া 1 বহাম y value -2 পাম x or value 1 বহালে y value -2 পাম 1 বহাই দিবি so 2 plus y is equal to 0 y is equal to 2 to এখানে হলে -2 y is equal to -2 এটা কথা হল কি y is equal to আমি -2 পাম so 1 -2 এটা পয়েন্ট 0 0 এটা পয়েন্ট তো এটো a পয়েন্ট বুলি কম পাম কাৰণ আমি এটো নাম দিছো a পয়েন্ট a পয়েন্টটো আমি c পয়েন্ট দিলো 1 -2 c 1 -2 পয়েন্টটো কোন কি লিখিব x ৰ ফালে 1 2 ফালে -2 ইয়া কোন here this is the 1 -2 this is c point c okay c বুলি নাম দিলে আমি c টো ইয়াত লিখিছো so this is 1 -2 এটা এটা পয়েন্ট 0 0 এটো আৰু এটা পয়েন্ট 1 -2 এটো দুইটা মাজত এটা লাইন ৰাখিব পাৰিম ঠিক আছে পাৰিছো ওকে এটা লাইন ৰাখিছো এক নম্বৰ ইকুৱেশ্যনটো কাৰণে যেটা লাইন পালো সেটা হৈছে এটা আমি নাম্বার ইয়াক নাম দি দিলো L1 দুই নম্বৰ ইকুৱেশ্যন যেটো পালো তাৰ কাৰণে লাইন হৈছে এটা L2 তো আমি গম পালো এই দুটা ইকুৱেশ্যন লাগে এটা লৈখিক সমীকৰণে এডাল ষ্ট্ৰেট লাইনত বুজায় আৰু সেই ষ্ট্ৰেট লাইন দুটা ক'ত থাকিব এই 2 ডাইমেনশনাল প্লেনখনত থাকিব ওকে এই বোৰ্ডখন হৈছে 2 ডাইমেনশনাল সো ইয়াত আমি 2 ডাইমেনশনাল আমি লিখিব পাৰিছো মই য'ত থিয় হৈ আছো এইটো হৈছে 3 ডাইমেনশনাল সো আমি আসল কথাটো লৈছো দুটা ৰৈখিক সমীকৰণ দিয়া আছে ৰৈখিক সমীকৰণ দুটা ষ্ট্ৰেট লাইন বুজাইছে 2D ডাইমেনশনত 2 ডাইমেনশনত এই 2 ডাইমেনশনাল প্লেনখনত দুটা ষ্ট্ৰেট লাইন বুজাইছে তাৰ মানে এজোৰ ৰৈখিক সমীকৰণৰ এটা জোৰ দিয়া থাকিলে সেই জোৰটোৱে আমাক দুডাল ৰেখা বুজাব দুডাল ষ্ট্ৰেট লাইনত বুজাব হল এজোৰ ৰৈখিক সমীকৰণে আমাক কি দিয়ে জ্যামিতিকেলি এজোৰ ৰৈখিক সমীকৰণে আমাক দুডাল ষ্ট্ৰেট লাইন দিয়া থাকে দিয়ে আমাক দুডাল ষ্ট্ৰেট লাইন দিয়ে এতিয়া কথা হল এই ষ্ট্ৰেট লাইন দুডাল আমি দেখিছো ইয়াত কথাটি কৰিছে আমি গুটেই সম্ভাৱনাবিলাক পসিবিলিটিবিলাক উলিয়াম যে দুডাল ষ্ট্ৰেট লাইনে এখন প্লেনত দুডাল ষ্ট্ৰেট লাইন কেনে ধৰণে থাকিব পাৰে ইয়াত দেখিলো যে কথাটি কৰিছে এতিয়া এটা কথা চাবা এই সমীকৰণজোৰৰ 0 0 পইণ্টটো এই টেবুলখনতো আছে এই টেবুলখনতো আছে কাৰণ 0 0 পইণ্টটো ইয়াৰো এটা সমাধান হয় 0 0 পইণ্টটো এই সমীকৰণটোৰ এটা সমাধান আৰু 0 0 পইণ্টটো এই সমীকৰণটোৰ এটা সমাধান এটা সমীকৰণৰো সমাধান থাকে
আৰু এযোৰ সমীকৰণো সমাধান থাকে তিনিযোৰ সমীকৰণো সমাধান থাকে যিমানযোৰ সমীকৰণ লিখা থাকিব প্ৰত্যেকৰে সমাধান থাকে তো যদি দুডাল এটো হৈছে 1 নম্বৰ ইকুৱেশ্যন এটো 2 নম্বৰ ইকুৱেশ্যন 1 নম্বৰ ইকুৱেশ্যনৰ সমাধান 0 0 টো সমাধান 0 0 টো সমাধান আৰু 0 0 টো 2 নম্বৰ ইকুৱেশ্যনৰ সমাধান দুইটা ইকুৱেশ্যনৰ যেটো কমন সলিউশন যেটো দুইটা ইকুৱেশ্যনৰ সলিউশন হয় যেনে 0 0 টো ইয়াৰ সো আমি 0 0 টো কি বুলি কম এই ৰৈখিক সমীকৰণ জোৰৰ সমাধান বুলি কম আৰু আমি এই ৰৈখিক সমীকৰণৰ সমাধান মানে ৰৈখিক সমীকৰণ আৰু গ্ৰাফিকেলি চাবলৈ গ'লে ৰৈখিক সমীকৰণ এযোৰ সমাধান মানে সেই ৰৈখিক সমীকৰণ জোৰটোৱে ৰৈখিক সমীকৰণৰ জোৰটো কোনটো এটা L1 এটা L2 এই দুটা ৰৈখিক সমীকৰণ জোৰ কিন্তু লাইন হিচাপে L1 আৰু L2 সো ইহতি কোড কাটিছে কোড কটাকটি কৰিছে আমি দেখিছো এই জানে 00 পইণ্টত অৰিজিনত কটাকটি কৰিছে যেহেতু অৰিজিনত কটাকটি কৰিছে 00 পইণ্টটো কি হ'ব এই সমীকৰণজোৰৰ সমাধান আমি গ্ৰাফিকেলি চাব লাগিব ঠিক আছে ক'ব ঠিক আছে যিখিনি কৈছো গুৰুত্ব দি লবা এইখিনি কথা লিখিব নালাগে এইখিনি কথা ব্ৰেইনত ষ্টক কৰি থৈ দিয়া যাতে কেতিয়াও নোলায় লাইফে থাকি যায় ঠিক আছে একদম এটা ভাষ্ট কনসেপ্ট তোমালোকৰ মই দিবলৈ চেষ্টা কৰিলো যদি ভাল লাগিলে ভিডিওটো লাইক কৰি পেলাই নিজৰ ফ্ৰেণ্ডছবিলাকলৈ শ্বেয়াৰ কৰিব লাগিব কাৰণ আমি যদি এনেকুৱা এটা কথা হয় আমি কি হয় কিছুমান এনেকুৱা বন্ধু থাকে যদি 10 টকীয়া কেপি পাকেট এটা লগৰজনক দিয়ে কিন্তু যদি ক'বাত যদি ভাল নোটছ এটা পায় ক'বাত যদি ভাল লেকচাৰ এটা পায় সেই বস্তুটো লগৰ ফ্ৰেণ্ডজনক শ্বেয়াৰ নকৰে সেইবিলাকে বন্ধু হয়নে তো মই আশা কৰোঁ তোমালোকে এনেকুৱা সাৰ্থকৰ বন্ধু নহ'বা ভাল বন্ধু হোৱা তো এই ভিডিওটো শ্বেয়াৰ কৰিবা নিজৰ ফ্ৰেণ্ডছবিলাকক ঠিক আছে আৰু এটা কথা কৈ থৈ যাওঁ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা যাতে নেক্সট ভিডিওবিলাক আহিলে তোমালোকে ৰেগুলাৰলি পাই থাকা সেইটো কাৰণে চেনেলটো ফ্ৰী ছাবস্ক্ৰিপশ্যন তো একো দিব নালাগে নিজে নিজে তোমাক জাষ্ট ছাবস্ক্ৰাইব তুমি কৰিব পাৰা দিছ ইজ ফ্ৰী ফৰ এভৰিবডি অ'কে